কারণ যদি ন্যায় জাতকার বিরুদ্ধে অসমৰ মুখ্যমন্ত্ৰী যি ধৰণৰ ব্যৱহাৰ আচৰণ বা বিজেপি কৰ্মী সমৰ্থকসকলে যি ধৰণৰ ব্যৱহাৰ আচৰণ কৰি আছে গণতন্ত্ৰ বিৰোধী ব্যৱহাৰ আচৰণ এইটো সন্দৰ্ভত আপুনি কি কয় এইটো দুঃখজনক কথা অসমৰ এনেকুৱা সংস্কৃতি নাছিলে আমি অসমখন গৰ্বিত আছিলোঁ আমাৰ আচাৰ ব্যৱহাৰ সংস্কৃতিক লৈ পেলাই এইজনা মুখ্যমন্ত্ৰী সকলো সীমা অতিক্ৰম কৰি কুৰিচিকৰ মন্তব্য দি পেলাই তেওঁ যিটো ভিণ্ডিক্টিভ ৰাজনীতি কৰি আছে যিধৰণে তেওঁ আক্ৰোশমূলকভাৱে বিৰোধী পক্ষৰ গণতান্ত্ৰিক অধিকাৰৰ ওপৰত হস্তক্ষেপ কৰিছে আৰু ইয়াক বাঞ্চাল কৰাৰ কাৰণে তেওঁলোকৰ অধিকাৰক বাঞ্চাল কৰাৰ কাৰণে যিধৰণৰ কাম কাজ কৰিছে ভাৰতবৰ্ষৰ কোনো ৰাজ্যত এনেকুৱা ঘটনা ঘটা নাই পূৰ্বতে যেতিয়া ভাৰত জোৰো আন্দোলন হৈছিল বিজেপি শাসিত ৰাজ্যৰ মাজেৰেও ৰাহুল গান্ধীয়ে খোজকাঢ়ি গৈছিলে তাত কতো এনেকুৱা ধৰণে বাধা দিয়াৰ চেষ্টা কৰি একেবাৰে বেয়া মন্তব্য কুণ্ঠস মন্তব্য এই যাত্ৰা মিয়া যাত্ৰা অমুক যাত্ৰা তমুক যাত্ৰা বুলি কৈ হেয় কৰাৰ কাৰণে যি পৰ্যায়লৈকে মুখ্যমন্ত্ৰী নামি আহিছে ইয়াৰ কাৰণে আমি অসমবাসী লজ্জিত হৈছোঁ বিশ্ব দৰবাৰত আমাৰ লাজ লাগিছে এনেকুৱা এজন মানে দুৰ্ভাগ্যজনকভাৱে এনেকুৱা এজন কুৰুচি সম্পন্ন মানুহক আমি মুখ্যমন্ত্ৰী হিচাপে পাইছোঁ নকৰে কেলে তেওঁ যদি সাহস আছে যে আজি কৰক তেওঁৰ যদি সাহস আছে তেওঁ আজি এৰেষ্ট কৰি দেখুৱাওক না কিমান সাহস আছে হিমন্ত বিশ্ব শৰ্মাৰ আমিও চাবলৈ বিচাৰিছোঁ তেওঁৰ সাহসটো আমি ইতিমধ্যে হাজাৰ হাজাৰ মানুহ লক্ষাধিক মানুহে ৰাহুল গান্ধীৰ এই যাত্ৰাক ন্যায় যাত্ৰাক কাৰণ ন্যায় আমাক লাগে অন্যায় বহুত কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে আজি কৰ্মসংস্থানৰ সমস্যাই মানুহক আগুৰি ধৰিছে বানপানীৰ সমস্যাই আমাক জুৰুলা কৰিছে দ্ৰব্য মূল্য বৃদ্ধিৰ কাৰণে বজাৰত মানুহ যাব নোৱাৰা হৈছে আজি সকলো অংশৰ মানুহ ৰাজপথত নামিছে আজি শিক্ষক ৰাজপথত আজি যুৱ ছাত্ৰ ৰাজপথত আজি স্কীম ৱৰ্কাৰবিলাক ৰাজপথত আজি যিসকল চাকৰিয়াল চাকৰিয়ালবিলাকে তেওঁলোকৰ অল্ড পেঞ্চন বিচাৰি পেলাই ৰাজপথত নামিছে ক'ত ন্যায় আছে আৰু ইয়াৰ বিৰুদ্ধে যেতিয়া মাত মতাৰ অধিকাৰ আমাৰ গণতান্ত্ৰিকভাৱে আছে বিৰোধী পক্ষৰ আমি যেতিয়া মাত মাতিবলৈ চেষ্টা কৰিছোঁ ঐক্যবদ্ধভাৱে আজি কংগ্ৰেছে এই উদ্যোগ লৈছে ৰাহুল গান্ধীৰ নেতৃত্বত এই যাত্ৰা হৈছে আমি আদৰণি জনাইছোঁ আৰু যেতিয়া আদৰণি জনাইছোঁ তেতিয়া আজি হিমন্ত বিশ্ব শৰ্মা শংকিত হৈ উঠিছে যে অসমত তেওঁ যিটো ভাবি আছিল এখন মূৰ্খৰ স্বৰ্গত বসবাস কৰি পেলাই ভাবি আছিল তেওঁৰ সকলোফালে জয় জয় মই মই কৰ কিন্তু আজি মানুহ যেতিয়া ৰাজপথত ওলাইছে বিভিন্ন প্ৰৰচনা দিছে দিয়াৰ পিছততো মানুহ ৰাজপথলৈকে নামি আহিছে আজি তেওঁলোকে উদ্যমিতা আঁচনিৰ কাৰণে ফৰ্ম বিতৰণ কৰাৰ কাৰণে মহিলাসকলক আৱদ্ধ কৰিবলৈ চেষ্টা কৰিছে কৈছে মহিলা নাহে কিন্তু আজি যাত্ৰা পথত ময়ো সিদিনাখন বিশ্বনাথ চাৰিআলি বা এই কলিয়াবৰ অঞ্চলৰ এই যাত্ৰাৰ লগত চামিল আছিলোঁ তাতে দেখিছোঁ হাজাৰ হাজাৰ মহিলা ওলাই আহিছে আজিও মহিলা ওলাই আহিছে খাচ অসমীয়া মহিলা ওলাই আহিছে তেওঁলোকে এই ধৰণে এই যাত্ৰাটোক মেয়াৰ যাত্ৰা ন্যায় নহয় মেয়া এই ধৰণৰ নিকৃষ্ট কথা বাৰ্তা মুখ্যমন্ত্ৰী মহোদয়ৰ মুখত হবা নাপায় আৰু এই কাম তেওঁ কৰি পেলাই অসমক লজ্জিত কৰিছে বিশ্ব দৰবাৰত আমি লজ্জিত হৈছোঁ অসমৰ মানুহ আৰু সেইকাৰণে আমি প্ৰতিবাদত আৰু বেছি পৰিমাণে ওলাই অহাৰ কাৰণে সংকল্প গ্ৰহণ কৰিছোঁ ধন্যবাদ